প্ৰথমে মই অসম চৰকাৰলৈ ধন্যবাদ জ্ঞাপন কৰিছো আমাৰ বিশেষকৈ মুখ্যমন্ত্রী ডাঙৰিয়ালৈ কাৰণ আমাৰ গাঁৱে ভূঞে লুকাই থকা যিবিলাক প্ৰতিভা আছিলে প্ৰতিভাসমূহ বিকাশ কৰাৰ কাৰণে তেখেতসকলে যিটো এটা প্ৰচেষ্টা ল'লে বহুত প্ৰতিভা আমি দেখিবলৈ পালোঁ আমি ভবা নাছিলোঁ যে আমাৰ ষ্টেট লেভেল বা বহুত ওপৰ পৰ্যায়লৈ খেলিব পৰা ল'ৰা যে যুৱ প্ৰতিভাবিলাক যে লুকাই আছিলে এইবিলাক আমি আজি উলিয়াই নিবলৈ সক্ষম হ'লোঁ আৰু খেল মহাৰণৰ জৰিয়তে মই প্ৰথমে সেইকাৰণে চৰকাৰলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ ফালৰ পৰা আমি বিভিন্ন ধৰণৰ শুনি পাই যে নিশ্চয়কৈ এটা পৰিৱেশ এটা নিশ্চিতভাৱে গঢ় দিয়াটো প্ৰয়োজনীয়তা আছে যথেষ্ট খেলপথাৰ উন্নয়নৰ পৰা আৰম্ভ কৰি যিটো আন্তঃগাঁথনিৰ প্ৰয়োজনীয়তা আছে এইখিনি নিশ্চিতভাৱে চৰকাৰে মনোনিৱেশ কৰাৰ প্ৰয়োজনীয়তা আছে গাঁৱৰ ভূঞে বহুত প্ৰতিভা আছে আমাৰ চেষ্টা যদি চৰকাৰৰভাৱে লোৱা যায় উদ্যোগটো লোৱা যায় নিশ্চিতভাৱে বহুত আগবাঢ়ি যাব আৰু চাওক বিশেষকৈ খেলৰ লগত জড়িত যিসকল আমাৰ ছাত্ৰ ছাত্ৰী বা আমি খেলুৱৈ দেখিছোঁ খেলুৱৈ হ'লেও মনোবৃত্তি থকা ছাত্ৰ ছাত্ৰীসকলে কিছুমান বেয়া বস্তুৰ পৰা ড্ৰাগছৰ নিচিনা এনেকুৱা বস্তুৰ পৰা এৰাই চলে কাৰণ আমাৰ যুৱ প্ৰতিভাসমূহ সুন্দৰভাৱে যাতে আমি আগবঢ়াই নিব পাৰোঁ তাৰ কাৰণে এলানি যিটো প্ৰচেষ্টা এইটো নিশ্চিতভাৱে আমিও আশা ৰাখিম অনাগত দিনত যাতে চিমেন চাপৰিৰ পৰা আমাৰ যুৱ প্ৰতিভাসমূহে গৈ সমগ্ৰ অসম ভিত্তিত বা ৰাজ্যিক ভিত্তিত বা গোটেই সমগ্ৰ আমাৰ দেশলৈ যাতে সুনাম কঢ়িয়াই আনিব পাৰে আমাৰ অঞ্চললৈ সুনাম কঢ়িয়াই আনিব পাৰে এইটো আমি কামনা কৰিম মানে খেলুৱৈ প্ৰত্যেকটো বিভাগতে সন্তোষজনক খেলুৱৈ অংশগ্ৰহণ কৰিছে বিশেষকৈ ছোৱালী দৌৰ প্ৰতিযোগিতা যিকেইটা আছিলে বা 19 বছৰ অনুৰ্ধ যিখিনি খেল হৈছিলে আটাইখিনি দৌৰ খেলতে যথেষ্ট ভাল প্ৰদৰ্শন কৰিছে যথেষ্ট খেলুৱৈ আছে প্ৰায় আমাৰ 350 গৰাকী প্ৰথম অৱস্থাত অনলাইন যোগে ৰেজিষ্ট্ৰেশ্যন কৰিছিলে যদিও তাতকৈ বহুত বেছি আমি স্থলীতে আমি বহুতখিনি ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ সক্ষম হ'লোঁ বহুত তাতকৈ বেছিকৈ আমি আমাৰ ছাত্ৰ ছাত্ৰী আহিলে গোটেই লিষ্টটো মোৰ লগত নাই হ'লেও 800-900 মান আমাৰ যুৱক যুৱতী বা আমাৰ হেৰি খেলুৱৈসকলে আহি অংশগ্ৰহণ কৰিলে বাজাজ কোম্পানীনি বাইক চালাইনো মজাং মনগ্ৰাফৰনি থাকাই গজনথাও খৌৰাং লগাসিনো বাইক বাইগিৰিফৰনে ফ্ৰী এছৱেৰ গিভ হৰনাই জাগান আৰু এক্সচেঞ্জ খাবুৱাবো এভেইলেবল জাগান।